নমস্কাৰ বন্ধুসকল আপোনালোকক স্বাগতম জনাইছোঁ টেকনিকেল মাজলৈ মই প্ৰশান্ত বৰাই আপোনালোকৰ মাজলৈ এটা বিগ ব্ৰেকিং নিউজ লৈ আহিছোঁ সেই ব্ৰেকিং নিউজটো জানিব পাৰিব কেঞ্চাৰ শিক্ষানুষ্ঠানৰ যিসমূহ বৰ্তমান পোষ্ট অহা নাই সেই পোষ্টসমূহৰ কাৰণে এটা ন'টিছ মই আপোনালোকক ঘোষণা কৰিব বিচাৰিছোঁ অৰ্থাৎ তেওঁলোকে কি কৰিব কেনেকৈ আগবাঢ়িব যিসকলৰ পোষ্ট এতিয়া অহা নাই বিশেষকে হায়াৰ এডুকেশ্যনৰ ক্ষেত্ৰত আৰু যিসমূহ ছেকেণ্ডেৰী লেভেলৰ ভেঞ্চাৰ শিক্ষানুষ্ঠান বৰ্তমান প্ৰাধিকৰণৰ লিষ্ট ওলালে কলেজ প্ৰাধিকৰণ কৰা হৈছে নাইবা ভেঞ্চাৰ হায়াৰ ছেকেণ্ডেৰী চিনিয়ৰ ছেকেণ্ডেৰী হাইস্কুল প্ৰাধিকৰণ কৰা হৈছে তেওঁলোকৰ কিন্তু কিছুসংখ্যকৰ পোষ্ট এতিয়াও অহা নাই তেওঁলোকে কমপ্লেইন কৰিব পাৰিব তেওঁলোকে কমপ্লেইন কেনেধৰণে কৰিব তাৰ কাৰণে মই এটা পাৰফৰ্মাৰ দি ল'ব বিচাৰিছোঁ আপোনালোকে কি ধৰণে কৰিব আৰু কেনেকৈ সেই নথি পত্ৰসমূহ পঠিয়াব যিসকল হাইস্কুল উত্তীৰ্ণ প্ৰাৰ্থী আছিলে তেওঁলোকৰ সেই চাৰ্টিফিকেটসমূহৰ কাৰণে এটা ন'টিছ অহা হৈছে চাৰ্টিফিকেটসমূহ ছাব্বিছ তাৰিখৰ পৰা ছাব্বিছ আগষ্টৰ পৰা চাৰ্টিফিকেটসমূহ দিয়া হ'ব কিন্তু চাৰ্টিফিকেটসমূহ ক'ত দিয়া হ'ব তেওঁলোকৰ চাৰ্টিফিকেটসমূহ কেনেধৰণে লাভ কৰিব তেওঁলোকে সবিশেষ জানিব পাৰিব এই ভিডিঅ'টোৰ জৰিয়তে আৰু যিসমূহ এম ই স্কুল প্ৰভিন্সিয়েলাইজৰ কাৰণে গৈ আছে ছেকেণ্ড লিষ্ট সেই ছেকেণ্ড লিষ্টৰ বিষয়ে সবিশেষ কম ছেকেণ্ড লিষ্ট কেনেধৰণে প্ৰকাশ পাব আৰু কেতিয়া প্ৰকাশ পাব সবিশেষ চাই থাকক ভিডিঅ'টো স্ক্ৰিপ্ট নকৰিব ব'লক এতিয়া আমি ভিডিঅ'টোৰ মাজলৈ আগবাঢ়োঁ পোনপ্ৰথমতে কৈ ল'ব বিচাৰিছোঁ যে ভেঞ্চাৰ শিক্ষানুষ্ঠানৰ যিসমূহ পোষ্ট বৰ্তমান ছশ নব্বৈটা ড্ৰপ পোষ্ট লোৱা হ'ল সেইটো নিশ্চয় জানে টুৱেণ্টি ছেভেনখন নিউ কলেজ লোৱা হ'ল আৰু ওৱান থাৰ্টি ফ'ৰ কলেজ আগতে লোৱা অৰ্থাৎ দুহেজাৰ তেৰ বৰ্ষত হৈ যোৱা ওৱান থাৰ্টি ফ'ৰ কলেজৰ যি কিছুমান পোষ্ট থাকি গৈছিলে ড্ৰপ হিচাপে পোষ্ট থাকি গৈছিলে সেই ড্ৰপ পোষ্টসমূহৰ বিষয়ে আৰু অন্যান্য যিসমূহ ওৱান থাৰ্টি ফ'ৰখন কলেজৰ দ্ৰপপোষ্টৰ লগতে আৰু বৰ্তমান যি টুৱেণ্টি ছেভেনখন নিউ কলেজ হ'ল সেই নিউ কলেজৰ ক্ষেত্ৰত যথেষ্ট এটা বিসংগতি ধৰা পৰিছে যে বিশেষকৈ অসমৰ বাহিৰৰ যিসমূহ ইউনিভাৰ্চিটি আছিলে সেই ইউনিভাৰ্চিটিৰ পৰা ডিপ্ল'মা বা চাৰ্টিফিকেট এনেধৰণৰ যিসকলে লাভ কৰিছিলে সেই চাৰ্টিফিকেটসমূহক বিশেষকৈ অগ্ৰাধিকাৰ দিয়া হোৱা নাই হায়াৰ এডুকেশ্যনৰ ক্ষেত্ৰত মই এইটো কথা পূৰ্বৱৰ্তী ভিডিঅ'তে মই এই লিষ্ট প্ৰকাশ নোহোৱাৰ আগতেই মই কৈছিলোঁ যে অসমৰ বাহিৰৰ যিসমূহ চাৰ্টিফিকেট আছে বিশেষকৈ ইউনিভাৰ্চিটি চাৰ্টিফিকেটসমূহ এই ডিগ্ৰী কলেজৰ ক্ষেত্ৰত তেওঁলোকক কিন্তু অগ্ৰাধিকাৰ হ দিয়া হোৱা নাই কিন্তু পৰৱৰ্তী সময়ত সেয়া কি হয় অসম চৰকাৰে কেনে পদক্ষেপ গ্ৰহণ কৰে তাৰ বিষয়ে লক্ষণীয় হ'ব আমি এই কথা কৈ ল'ব বিচাৰিছোঁ যে তেওঁলোকৰ যদি কোনোবা পোষ্ট অহা নাই হাণ্ড্ৰেড পাৰ্চেণ্ট আহিবলগীয়া আছিল বা অন্যান্য তেনেধৰণৰ ছশ নব্বৈটা ড্ৰপ পোষ্টৰ বিষয়ে যদি কোনো অহা নাছিল পোষ্টৰ নাম অহা কেণ্ডিডেটসকলে কেনে কেনেধৰণে এপ্লাই কৰিব তাৰ কাৰণে মই এটা পাৰফৰ্মাঞ্চ দি ল'ব বিচাৰিছোঁ তেওঁলোকে এটা সেই পাৰফৰ্মাটো চেণ্ড কৰিব লাগিব মই পাৰফৰ্মাটো দিম কিন্তু ইমেইলটো প্ৰথমতে দি দিব বিচাৰিছোঁ সেই ইমেইলটো আপোনালোকে ত্ৰিছ দিনৰ ভিতৰত উইডিন আৰু টুৱেণ্টি এইট ডেইজ ডেইজ আছে দুদিন ইতিমধ্যে পাৰ হৈছে আৰু টুৱেণ্টি এইট ডেইজ আছে টুৱেণ্টি ট'টেল থাৰ্টি ডেইজৰ ভিতৰত প্লেন ডট ডি এইচ চি আছাম এট দ্য ৰেট য়াহু ডট কম পুনৰবাৰ মই ইমেইলটো ঘোষণা কৰিছোঁ প্লেন ডট ডি এইচ চি আছাম এট দ্য ৰেট য়াহু ডট কম এই ইমেইলত আপোনালোকে সেই পাৰফৰ্মাটো কমপ্লিটলি ফিল আপ কৰি আপোনালোকৰ প্ৰিঞ্চিপাল যিখন কলেজত আপোনালোকে আপুনি শিক্ষকতা কৰি আছে সেইখন কলেজৰ প্ৰিঞ্চিপালৰ কাউণ্টাৰ চাইন মাৰি এইসমূহ ইমেইল কৰি আপুনি তাৰ উপৰি সবিশেষ জানিবৰ কাৰণে ডাইৰেক্টৰ পৰা হায়াৰ এডুকেশ্যন ডিপাৰ্টমেণ্টৰ লগত আপোনালোকে সবিশেষ যোগাযোগ কৰক ডিগ্ৰী কলেজৰ যিসকল শিক্ষক আছে সেই ডিগ্ৰী কলেজৰ শিক্ষকসকলে এই পাৰফৰ্মাটো ফিল আপ কৰিব লাগিব আৰু ফিল আপ কৰি পঠিয়াব লাগিব তেওঁলোকে পাৰফৰ্মাটো এবাৰ চাই লোৱা উচিত এই পাৰফৰ্মাটো এনেধৰণৰ নেম অফ ডিষ্ট্ৰিক্ট ডিষ্ট্ৰিক্টৰ নাম উল্লেখ কৰিব নেম অফ কলেজ নেম অফ ইনকামব নেম অফ ডিপাৰ্টমেণ্ট ছাবজেক্ট নেম অফ ইউনিভাৰ্চিটি অফ একুৱাইৰ্ড পি জি এণ্ড ইয়েৰ অফ ৰিজাল্ট ডিক্লেয়াৰ কোন ইয়েৰ ৰিজাল্ট ডিক্লেয়াৰ কৰা হৈছিলে পি জি টো পোষ্ট গ্ৰেজুৱেশ্যন পাৰ্চেণ্টেজ অফ মাৰ্কছ ইন পি জি পাৰ্চেণ্টেজৰ মাৰ্কছটো ইয়াতে ফিল আপ কৰিব লাগিব নেম অফ ইউনিভাৰ্চিটি of acquiring phd and date of notification date of result declared of nets set sled name of department subject gov concurrence number and date of the department subject date of appointment in the college gvs resolution number and date regarding appointment date of joining in the college যি বিমানে গভৰ্ণমেণ্ট গভৰ্ণিং বডি অৰ্থাৎ সেই কলেজখনৰ যিখন এখন গভৰ্ণিং বডী সেই গভৰ্ণিং বডিত যিটো ৰিজলিউচন নম্বৰ আছিলে সেইটো ইয়াত ফিল আপ কৰিব লাগিব পষ্ট পজিশ্যন ইন দি ডিপাৰ্টমেণ্ট ছাবজেক্ট কোনটো ফাৰ্ষ্ট ছেকেণ্ড থাৰ্ড ফিফ কোনটোত আছে তাৰপিছত এনেধৰণে এইখন ফিল আপ কৰি এইটো ফিল আপ কৰি চিল এণ্ড চিগনেচাৰ অফ দি প্ৰিন্সিপাল অফ দি কলেজ কলেজখনৰ প্ৰিঞ্চিপাল আৰু চিগনেচাৰ অফ দি ইনকাম বেণ্ট সেই তেনেধৰণে চিগনেচাৰ কমপ্লিটলি এইখন ফিল আপ কৰাৰ পাছত যিটো ইমেইল আছে সেই ইমেইলটোত পঠিয়াই দিব লাগিব আকৌ কব বিচাৰিছো যিসমূহ ছেকেণ্ডেৰী লেভেলৰ বৰ্তমান পুষ্ট অহা নাই ড্ৰপ্তাৰ পুষ্ট হওক বা অন্য়ান্য় যি বৰ্তমান ওৱান নাইনটি চেভেনখন হাই স্কুল হৈ গ'ল ন খন হায়াৰ ছেকেণ্ডেৰী হৈ গ'ল আৰু জি ওৱান ফৰ্টি নাইনখন জুনিয়ৰ কলেজ বৰ্তমান চিনিয়ৰ ছেকেণ্ডেৰী হৈ গ'ল তেওঁলোকৰ যদি কাৰোবাৰ পোষ্ট অহা নাই ইলিজিবল হৈ পোষ্ট অহা নাই বা ইলিজিবল হ'ব লাগে তেওঁলোকে যদি ভাবিছে যে মোৰ পোষ্টটো আহিবই লাগে অহা নাই কিয় তেওঁলোকে ডাউটফুল হৈ নাথাকি তেওঁলোকে ডাইৰেক্টৰ অফ ছেকেণ্ডেৰী এডুকেশ্যন ডিপাৰ্টমেণ্টৰ লগত সবিশেষ যোগাযোগ কৰক আৰু সেই কমপ্লেইনসমূহ দাখিল কৰক আপোনালোকৰ নিশ্চয় পৰৱৰ্তী সময়ত সেই পোষ্ট হাণ্ড্ৰেড পাৰ্চেণ্ট আহিব মই আশ্বাস দিছোঁ আপোনালোকে লৈ নাথাকিব কিন্তু এইকণতে কৈ ল'ব বিচাৰিছোঁ যে যিসমূহ টেট উত্তীৰ্ণ প্ৰাৰ্থী আছিলে টেট উত্তীৰ্ণ প্ৰাৰ্থীসকলৰ কাৰণে যথেষ্ট সুখবৰ আছে মই পূৰ্বৱৰ্তী ভিডিঅ'ত কৈছোঁ যে সাত হাজাৰ চাৰিশ চল্লিছটা বৰ্তমান হাইস্কুল উত্তীৰ্ণ প্ৰাৰ্থীক অসম চৰকাৰে নতুন নিযুক্তিৰ কাৰণে আগবাঢ়িছে যিসকলৰ বি এড অলৰেডি আছে ফিফটি পাৰ্চেণ্ট আছে তেওঁলোকে এই পোষ্টসমূহৰ কাৰণে এপ্লাই কৰিব পাৰিব কিন্তু এইকণতে কৈ ল'ব বিচাৰিছোঁ কাৰোবাৰ ছাপ'জ গ্ৰেজুৱেশ্যনত ফিফটি পাৰ্চেণ্ট নাছিল যদি তেওঁ মাষ্টাৰ ডিগ্ৰীত ফিফটি পাৰ্চেণ্ট আছে তেতিয়াও তেওঁ গ্ৰেজুৱেট টিচাৰ হিচাপে এপ্লাই কৰিব পাৰিব তাত কোনো ধৰণৰ বিসংগতি নাই সেইটো নিশ্চিতভাৱে কোৱা হৈছে অফিচিয়েলি খবৰ কোৱা হৈছে যদি কাৰোবাৰ গ্ৰেজুৱেশ্যন ছাইন্স ডিপাৰ্টমেণ্টত আছিলে বা কমাৰ্চত আছিলে তেতিয়া ছাইন্স বা কমাৰ্চত যদি আৰ্টছত নহয় ছাইন্স বা কমাৰ্চত নহয় যদি তেখেতৰ সেই বি এছ চি বা বি কমত যদি ফিফটি পাৰ্চেণ্ট বিল' আছিলে পৰৱৰ্তী সময়ত যদি তেখেতে আৰ্টছত মাষ্টাৰ ডিগ্ৰী কৰিলে মাষ্টাৰ ডিগ্ৰীত যদি ফিফটি পাৰ্চেণ্ট এভ'ভ হ'ল তেনেহ'লে তেওঁ কোনটো পোষ্টত এপ্লাই কৰিব পৰৱৰ্তী সম পূৰ্বৱৰ্তী সময়ততো গ্ৰেজুৱেশ্যন বি এছ চি আছিল এতিয়াতো মাষ্টাৰ ডিগ্ৰীটো আৰ্টছৰ আহি গ'ল তেখেতে তেনেহ'লে বি এছ চি পোষ্টত এপ্লাই কৰিব নে আৰ্টছৰ পোষ্টত এপ্লাই কৰিব পাৰিব তেওঁক ক'ব বিচাৰিছোঁ যে তেওঁ গ্ৰেজুৱেট টিচাৰ হিচাপে এপ্লাই কৰিব পাৰিব মই কৈ ল'ব বিচাৰিছোঁ গ্ৰেজুৱেট টিচাৰসকলৰ কাৰণে কোনো ধৰণৰ ধৰা বন্ধা নিয়ম নাই গ্ৰেজুৱেট টিচাৰসকল আৰ্টছ গ্ৰেজুৱেটো হ'ব পাৰে ছাইন্স গ্ৰেজুৱেটো হ'ব পাৰে বি কমৰ পাছ হ'ব বা কমাৰ্চৰ গ্ৰেজুৱেটো হ'ব পাৰে গ্ৰেজুৱেট বুলি ক'লে অল গ্ৰেজুৱেট টিচাৰ বুলি কোৱা হয় অল গ্ৰেজুৱেট বি কম বি এছ চি বা এনেধৰণৰ যিকোনোকে গ্ৰেজুৱেট টিচাৰ বুলি কোৱা হয় তেখেতে গ্ৰেজুৱেট টিচাৰ হিচাপে এপ্লাই কৰিব পাৰে পাৰিব তেখেতৰ যদি বি এছ চিত ফিফটি পাৰ্চেণ্ট নাছিলে বা বি কমত ফিফটি পাৰ্চেণ্ট নাছিলে বা গ্ৰেজুৱেচনত আৰ্টছ গ্ৰেজুৱেচনত বি এড যদি ফিফটি পাৰ্চেণ্ট নাছিলে পৰৱৰ্তী সময়ত যদি তেখেতে মাষ্টাৰ ডিগ্ৰী কৰিছিলে তাত যদি ফিফটি পাৰ্চেণ্ট আছে তেনেহ'লে তেওঁ গ্ৰেজুৱেট টিচাৰ হিচাপে এপ্লাই কৰিব পাৰি কিন্তু কৈ ল'ব যে বি এড কিন্তু থাকিব লাগিব কম্পালচৰি বি এড থকাটো বাধ্যতামূলক আৰু তেওঁলোকে সেই চাৰ্টিফিকেটসমূহ অহা ছাব্বিছ আগষ্টৰ তাৰিখৰ পৰা লাভ কৰিব সেই চাৰ্টিফিকেটসমূহ তেওঁলোকে নিজৰ নিজৰ ডিষ্ট্ৰিক্টৰ মিছন ডাইৰেক্টৰ অফিচত লাভ কৰিব এইটো অফিচিয়েল খবৰ ক'ব বিচাৰিছোঁ যে তেওঁলোকৰ নিজৰ নিজৰ চাৰ্টিফিকেটসমূহ অৰ্থাৎ হাইস্কুলত যিসকলে টেট উত্তীৰ্ণ হৈছিলে সেই উত্তীৰ্ণ হোৱা চাৰ্টিফিকেটসমূহ তেওঁলোকে নিজৰ নিজৰ ডিষ্ট্ৰিক্টৰ মিছন ডি ডাইৰেক্টৰ অফিচত আপোনালোকে সেই

যিসমূহ এম ই স্কুল আৰু এল পি স্কুলৰ ভেঞ্চাৰ শিক্ষানুষ্ঠান আছে তেওঁলোকৰ ভেঞ্চাৰ শিক্ষানুষ্ঠানৰ বিশেষকৈ এতিয়া ছেকেণ্ড ফেজত তেওঁলোকৰ সেই লিষ্টসমূহ প্ৰকাশ পাব বৰ্তমানলৈকে সেই লিষ্টসমূহৰ ভেৰিফিকেশ্যন অৰ্থাৎ যিসমূহ তেওঁলোকৰ নথি পত্ৰ চাৰ্টিফিকেটসমূহ বা তেওঁলোকৰ ডিপ্ল'মাসমূহ সম্পূৰ্ণৰূপে ভেৰিফাই কৰি থকা হৈছে আৰু ভেৰিফিকেশ্যন কমপ্লিট পাছত তেওঁ তেওঁলোকৰ নৱেম্বৰ মাহৰ প্ৰথম সপ্তাহত সেই প্ৰাদেশীকৰণৰ যি দ্বিতীয় লিষ্ট আছে সেই দ্বিতীয় লিষ্ট প্ৰকাশ পোৱাৰ পূৰ্বে আছে এই কওঁতে কৈ ল'ব বিচাৰিছো যে প্ৰাদেশীকৰণৰ দ্বিতীয় লিষ্ট প্ৰকাশ পোৱাৰ আগতেই যিসমূহ ভেঞ্চাৰ শিক্ষানুষ্ঠান বৰ্তমান কেইখনমান ড ডিষ্ট্ৰিকৰ ক্ষেত্ৰত তেনেধৰণে বা অসমৰ কিছু কিছু ডিষ্ট্ৰিক্টৰ বা কিছু কিছু বিদ্যালয় বাদ পৰি গৈছিলে বিশেষকৈ ছিক্সটি চেভেনখন হাইস্কুল আৰু এশ চাৰিখন হায়াৰ ছেকেণ্ডেৰী বাদ পৰি গৈছিলে আৰু সেইধৰণে সেই ভেঞ্চাৰ শিক্ষানুষ্ঠানসমূহ এই ছেকেণ্ড লিষ্টৰ আগতে প্ৰকাশ পোৱাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু এওঁলোকৰ এইসমূহ স্কুটিনিৰ কাম বৰ্তমান আৰম্ভ হৈ গৈছে স্কুটিনী কৰি থকা হৈছে স্কুটিনী শেষ হ'লেই তেওঁলোকৰ সেইসমূহ ইণ্টাৰনেটত উপলব্ধ হ'ব পৰৱৰ্তী সময়ত তেওঁলোকেও সেই কমপ্লেইনসমূহ যি ধৰণে বৰ্তমান কমপ্লেইন হৈ আছে সেই কমপ্লেইনসমূহ দাখিল কৰিব পাৰিব এম ই আৰু এল পিৰ ক্ষেত্ৰত বৰ্ত অসম চৰকাৰে জোৰদাৰ ভাৱে কাম কৰি আছে আৰু এক তাৰিখৰ পৰা যি বিদ্যালয় আৰম্ভ হ'ব সেই বিদ্যালয় আৰম্ভ হ'লে তেওঁলোকৰ ফিজিকেল ভেৰিফিকেশ্যন নিজে গৈ চৰকাৰী ফালৰ পৰা ফিজিকেল ভেৰিফিকেশ্যন কৰি সেই বিদ্যালয়সমূহ যোগ্যতা নিৰূপন কৰিব তাৰ কাৰণে আপোনালোকে এম ই আৰু এল পি সকলো শিক্ষক কৰ্মচাৰীসকল সাজু থকাটো খুবেই বাঞ্ছনীয় যিসমূহ নন টিচিঙৰ ক্ষেত্ৰত বহুতে মোক কুৱেশ্যন কৰি আছিলে নন টিচিং পোষ্টসমূহৰ ক্ষেত্ৰত কি ব্যৱস্থা লোৱা হৈছে আৰু হাণ্ড্ৰেড পাৰ্চেণ্ট ক'ব বিচাৰিছোঁ নন টিচিং পোষ্টসমূহ হাণ্ড্ৰেড পাৰ্চেণ্ট ল'ব এম ই

ভিডিঅ'টো যদি চাই ভাল পালে তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষলৈ থকা বেল আকনটো নাপাৰিব যদি ছাবস্ক্ৰাইব কৰা নাই যদি ছাবস্ক্ৰাইব কৰি দলৰ দৰকাৰ নাই